নমস্কাৰ বন্ধু-বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ 3189টাকৈ পদ মুকলি হ'ব অসমৰ কৃষি বিভাগত আৰু এই ভেকেন্সিবিলাক ক্ৰমাগতভাৱে আহিব তথা এই বছৰতে এই নিযুক্তি প্ৰক্ৰিয়া প্ৰদান কৰিব বুলি আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে কৈছে তো আপোনালোকে গোটেই ভিডিঅ'টোই চাব পাৰিব তেও কোড এই ভাষণটো দিছে কোড কৈছে এদৰে যে ইমানখিনি পদ ওলাব বুলি সেই ভিডিঅ'টো মই এই ভিডিঅ'টোৰ শেষৰ ফালে সংযোগ কৰি দিছো আপোনালোকে চাব পাৰে কাট কৰি আৰু অহাকালি যি হায়াৰ সেকেন্ডাৰী ৰিজাল্ট ঘোষণা কৰিব আপোনালোকে ডেসক্ৰিপচনৰ লিংকৰ পৰা এডিআই পেজটো বুকমাৰ্ক কৰি ৰাখিব যিকেটা ওয়েবসাইটত ৰিজাল্ট ঘোষণা কৰিব গোটেই কেটা ওয়েবসাইটৰ লিংক দিয়া আছে ডাইৰেক্ট লিংক দিয়া আছে তাতে ক্লিক কৰি আপোনালোকে ডাইৰেক্টলি ৰোল নম্বৰ বহুৱাই ৰিজাল্টটো চাব পাৰিব তো এইটো হৈছে চিফ মিনিষ্টাৰ অসমৰ যেটো টুইটাৰ একাউণ্ট আৰু ইয়াতে তেওঁৰ এই সম্পূৰ্ণ ভিডিঅ'টো ইয়াতে দিয়া আছে আৰু এই ভিডিঅ'টোতেই কৈছিলে এই কথাখিনি যে আৰু আজি কৃষি উন্নয়ন বিষয়াৰ 111 গৰাকী কেণ্ডিডেটক নিযুক্তি পত্ৰ প্ৰদান কৰিছে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আৰু সেই মৰ্মে এই কথাখিনি কৈছে তো আপোনালোকে কথাখিনি চাওক আৰু নিশ্চয় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব আৰু আগন্তুক দিনত এই বিভাগত আৰু 3189 আৰু সেইটো হ'ব এগ্ৰিকালচাৰ এক্সটেনশন এসিস্ট্যান্ট VLW আৰু 157 গৰাকী জুনিয়ৰ ইঞ্জিনিয়াৰ এজিও এসিস্ট্যান্ট এক্সিকিউটিভ ইঞ্জিনিয়াৰ পদত নিযুক্তি দিয়া এই বছৰ নিযুক্তি প্ৰক্ৰিয়া চলি থাকে আৰু আমি অসমত খেতিয়কসকলৰ মনোবল বৃদ্ধি কৰাৰ বাবে